হেল্ল' এভৰিৱান ৱেলকাম টু মাই চেনেল গতিকে আজি সেইটো ভিডিঅ' আগবঢ়াবলৈ গৈ আছোঁ যিটো ভিডিঅ'ৰ কাৰণে মোৰ ওচৰত অগণন ৰিকুৱেষ্ট আহি আছে মেছেজ কৰি কোনোবাই কৰিছে মেইল কৰি কোনোবাই কৰিছে কোনোবাই কমেণ্টত কৰিছে যে এইটো ভিডিঅ' মুঠতে লাগে ইনষ্টাগ্ৰামত কৈছে কোনোবাই ফেচবুকত কৈছে মুঠতে হোৱাটছআপত কৈছে কোনোবাই এই ভিডিঅ'টোৰ কাৰণে বহুত ৰিকুৱেষ্ট আহি আছে গতিকে সকলোৱে অনুৰোধ ৰক্ষা কৰি মই এই ভিডিঅ'টো আগবঢ়াইছোঁ অৰ্থাৎ ৱেত লছৰ কিছুমান টিপছ আগবঢ়াইছোঁ আৰু মই গেৰাণ্টি দি কৈছোঁ যদি মোৰ এই টিপছকেইটা ভালকৈ ধুনীয়াকৈ ফ'ল' কৰে কেইমাহমানৰ ভিতৰতে আপুনি নিজৰ ওজন কমাব পাৰিব আৰু এবছৰমানৰ পিছততো আপোনাৰ এটা ধুনীয়া ফিগাৰ বনি যাব যদি মোৰ এই টিপছকেইটা ভালকৈ সদায় ৰেগুলাৰলি ফ'ল' কৰে তেতিয়াহ'লে কিনো এই টিপছকেইটা জানো আহক গতিকে আগবাঢ়িছোঁ প্ৰথমটো টিপলৈ প্ৰথমটো টিপছ কি যে সদায় খোৱাৰ আগত পানী খাব ঠিক আছে ড্ৰিংক ৱাটাৰ বিফ'ৰ ইয়ৰ মিলছ এতিয়া যিটো ভিডিঅ'ত মই ওজন বঢ়োৱাৰ কথা কৈছিলোঁ ৱেইট গেইনিং টিপছ দিছিলোঁ তাত মই কৈছিলোঁ খোৱাৰ আগত পানী নাখাবলৈ কিন্তু সেইটো আছিলে ওজন বঢ়োৱাৰ ভিডিঅ' ওজন কমাবলৈ হ'লে ইয়াৰ উল্টাটো কৰিব লাগিব অৰ্থাৎ খোৱাৰ আগত পানী খাব লাগিব কি কাৰণে কাৰণ যিদৰে মই আগৰ ভিডিঅ'টোত কৈছিলোঁ পানী খাই দিয়াৰ লগে লগে কি হয় যে আমাৰ শৰীৰটো ফুল নিচিনা হৈ যায় মানে আধা আধি ফুল নিচিনা হৈ যায় গতিকে আমাৰ চাপ'জ বহুত ভোক লাগি আছে এতিয়া আমি যদি পানী খাই দিওঁ দুগিলাচ বা এগিলাচ আমাৰ শৰীৰটো অলপমান ফুল হৈ যায় তাৰ ফলত আমি যিমানখিনি খাদ্য খাবলগীয়া আছিলে যিহেতু আমি বহুত ভোকত আছোঁ সিমানখিনি খাদ্য খাব নোৱাৰোঁ আমি অলপমানহে খাব পাৰিম ঠিক আছে তেতিয়াই কি হৈ যায় আমাৰ খোৱাৰ পৰিমাণটো কমি যাব আৰু তেতিয়াই কি হ'ব আমাৰ খোৱাৰ পৰিমাণ কমি যোৱাৰ লগে লগে আমাৰ সেই ফেটছ বঢ়াৰ বা আমাৰ ওজন বঢ়াৰ সম্ভাৱনাটো কমি যাব কাৰণ বেচিকেলি কি হৈ যায় বহুত মানুহৰ এইটো কাৰণে ওজন বাঢ়ে যে তেনেকৈ খোৱাটো কণ্ট্ৰল কৰিব নোৱাৰে আৰু যদি ভোকত থাকে তেনেকৈ আৰু বেছি খাবলৈ ধৰে গতিকে সেই ভোকত থকাৰ সময়ত বোলে মই ভোক লাগিছে খাবলৈ গৈ আছোঁ খাবলৈ যোৱাৰ আগত যদি মই পানী এগিলাচ খাই দিলোঁ তেতিয়াহ'লে মোৰ শৰীৰটো অলপ ফুল হৈ গ'ল তেতিয়া মই বেছি এনেও খাব নোৱাৰিম খাবলৈ মন গ'লেও খাব নোৱাৰিম তেতিয়া কি হৈ যাব খোৱাটো মোৰ কণ্ট্ৰল হৈ যাব আৰু এইটোৱে আমাক ৱেইট লছত সহায় কৰিব এতিয়া আহিছোঁ দুই নম্বৰ টিপছটোলৈ দুই নম্বৰ টিপছটো হৈছে মানুহ শকত কি কাৰণে হয় অতিপাত যে শকত হৈ যায় তাৰ এটা গুৰুত্বপূৰ্ণ কাৰণ হৈছে যে সেইবিলাক মানুহৰ মেটাবলিজিমটো বহুত শ্ল' এতিয়া মেটাবলিজিম কি বস্তু মেটাবলিজিম হৈছে সেইটো বস্তু যিটোৱে আমাৰ শৰীৰৰ কেলৰিজবোৰ বাৰ্ণ কৰে কেলৰিজবোৰ জ্বলাই দিয়ে কেলৰিজ মানে কি যিবোৰ খাদ্যৰ জৰিয়তে আমি যিবোৰ আহৰণ কৰোঁ সেইখিনি হৈছে কেলৰি ঠিক আছে আমি বেচিকেলি কেলৰি আহৰণ কৰোঁ শৰীৰটোৰ কাৰণে গতিকে সেই কেলৰিবোৰ আমাৰ শৰীৰটোৱে জ্বলায় ঠিক আছে কিন্তু সকলো মানুহবিলাকৰ মেটাবলিজিমটো শ্ল' থাকে কাৰণে কেলৰিজবোৰ খুব শ্লি জ্বলায় শ্ল'লি বাৰ্ণ কৰে ঠিক আছে গতিকে এই ক্ষেত্ৰত আমাৰ যদি ওজন কমাব বিচাৰিছোঁ আমি তেতিয়াহ'লে আমাৰ কামটো হ'ব কি আমাৰ মেটাবলিজিমটো ষ্ট্ৰং কৰিব লাগিব যাতে বেছি কেলৰিজ বাৰ্ণ কৰিব পাৰোঁ এতিয়া মেটাবলিজিম ষ্ট্ৰং কৰিবলৈ কি কৰিব লাগিব আমাৰ ফিজিকেল এক্টিভিটি আমি কৰিবই লাগিব ঠিক আছে এতিয়া কেনেকুৱা ধৰণৰ ফিজিকেল এক্টিভিটি জিম জইন কৰিব পাৰোঁ আমি জিমৰ ৱৰ্কআউট কৰিলোঁ হেভি লিফ্টিং কৰিলোঁ সেইটো হৈ গ'ল এটা ফিজিকেল এক্টিভিটি বায়ৰ বিক এক্সাৰচাইজ কৰিলোঁ দৌৰ মাৰিলোঁ চাইক্লিং কৰিলোঁ সেইবিলাক ফিজিকেল এক্টিভিটি হৈ গ'ল বা কোনোবাই যদি এইবিলাক কৰিবলৈ টাইম নাই তেওঁ ৰাতিপুৱা বা গধূলি খোজকাঢ়িলে খুব খোজ মাহে অহা মানুহে একদম শ্লি এনেকৈ খোজ কঢ়া নহয় খুব স্পীডত খোজ কঢ়া ঠিক আছে সেইবোৰ এতিয়া সেইবোৰৰ উপৰি আমাৰ যিটো আমাৰ দৈনন্দিন জীৱন যাত্ৰা আছে তাতো আমি ফিজিকেল এক্টিভিটিবোৰ বঢ়াব লাগিব অৰ্থাৎ কিছুমানৰ ধৰি লোৱা অফিচত কাম কৰে বা বেলেগ ক'ৰবাত কাম কৰে য'ত তেওঁলোকৰ বেছিভাগ কাম তেওঁলোকে বহি মেলি কৰে চকেট বহি বহি কৰে গতিকে তেনেকৈ ট্ৰাই কৰক যে অলপমান সময় তেনেকৈ চকীৰ পৰা উঠি থিয় হৈ মেলি কামটো যাতে কৰে মানে মানে অলপমান সময় যাতে থিয় হৈ থাকে যেতিয়া ক'ৰবাত যায় লিফ্টৰ ব্যৱহাৰ কৰা সলনি চিৰি যাতে ব্যৱহাৰ কৰে লিফ্টৰ ব্যৱহাৰ কমকৈ কৰে বা নকৰকৈ সেইটো আৰু ভাল হ'ব ক'ৰবাত লি ওচৰে পাঁজৰে ক'ৰবাত যাবলগীয়া হ'লে বাইক গাড়ী বা ৰিক্সা লোৱাৰ সলনি খোজকাঢ়ি যাবলৈ অভ্যাস কৰক এতিয়া কি হ'ব ফিজিকেল এক্টিভিটি যিমানে বাঢ়িব সিমানেই মেটাবলিজিম ষ্ট্ৰং হ'ব আৰু তেতিয়া আমাৰ খাদ্য সোনকালে হজম হ'ব কেলৰিজ সোনকালে বাৰ্ণ হ'ব ঠিক আছে গতিকে ফিজিকেল এক্টিভিটিটো বঢ়াবই লাগিব যেনেকুৱা অকল জিম গৈ থাক বা অকল এৰবিক্স কৰিয়ে ফিজিকেল এক্টিভিটি নাপায় কাৰণ জিমত আমি কিমান এঘণ্টাহে জিম কৰিলোঁ এৰবিক্স কৰিলোঁ আধা ঘণ্টামান ঠিক আছে সেইটো কৰিলেও যথেষ্ট নহয় তাৰ লগতে আমি দৈনন্দিন জীৱনতো বঢ়াব লাগিব মানে ফিজিকেল এক্টিভিটি দৈনন্দিন জীৱনত ঘৰৰ কাম কাজ কৰিলোঁ ঘৰ মোচা পৰা আৰম্ভ কৰি বেলেগ ধৰণৰ কাম কাজ ঠিক আছে সেইবিলাক বস্তুটো আমি কৰিব লাগিব ঠিক আছে গতিকে আমাৰ ফিজিকেল এক্টিভিটি বঢ়ালে আমাৰ মেটাপলিজিমটো ষ্ট্ৰং হ'ব নেক্সট টিপটো হৈছে আমি কি কৰিব লাগিব প্ৰটিন বেছি খাব লাগিব ইট মোৰ প্ৰটিন এতিয়া ক্ষীণবিলাকৰ ক্ষেত্ৰত কি হয় ক্ষীণবিলাকে যদি ওজন বঢ়াব বিচাৰে তেনেকৈ কাপচটো বেছি খাব লাগিব ঠিক আছে কিন্তু শকতবিলাকৰ ক্ষেত্ৰত কাপচটো বেছি খালে ওলটাহে হ'বগৈ তেনেকৈ আৰু বেছি শকত হ'ব শকতবিলাকৰ ক্ষেত্ৰত কি কৰিব লাগিব কাফচটো কমাব লাগিব প্ৰটিনটো বঢ়াব লাগিব ঠিক আছে প্ৰটিন বেছি খাব লাগিব যেনেকৈ মাছ মাংস হওক কণী হওক শাক পাচলি এইবিলাক তেনেকৈ বেছিকৈ খাব লাগিব কাফচটো যেনেকৈ ভাত ৰুটি এইবিলাক কমাই দিব লাগিব গতিকে ভাত গতিকে মই এইটো কোৱা খোৱাটো কেতিয়াও কমাব নালাগে ঠিক আছে বহুতৰ মিছকনচেপশ্যন এইটোৱে যে ক্ষীণ হোৱাৰ ক্ষেত্ৰত যে খোৱাটো কমাই দিব লাগে গতিকে চব খোৱা মানে এফালৰ পৰা কমাই দিয়ে মাছ মাংস এৰিয়েই দিয়ে একেবাৰে যিটো চবচে ডাঙৰ মিছকনচেপশ্যন যেনে মাছ মাংস কণী এইবোৰ খাবলৈ এৰি দিয়ে মানে এইবোৰ খালে শকত হৈ যাম মাছ মাংস কণী খালে মানুহ শকত নহয় ঠিক আছে কমাব কি লাগিব কাপছখিনি ভাত ৰুটি এইবিলাক বস্তু কমাই দিয়ক কিন্তু খোৱাটো কমাব নালাগে গতিকে এইবিলাক বস্তুক ৰিপ্লেছ কৰক প্ৰটিনেৰে মানে কণী বেছি খাওক মাংস বেছি খাওক শাক পাচলি বেছি খাওক ঠিক আছে গতিকে আপোনাৰ খোৱাৰ পৰিমাণ একে থাকিলে জাষ্ট খাদ্য বস্তুখিনি আপুনি চেঞ্জ কৰি দিলে অৰ্থাৎ আপুনি একাই ভাত খাইছিলে ধৰি লওক এতিয়া ভাতটো আপুনি ইমান কণ কৰি দিলে তাৰ সলনি আপুনি কণী চাৰিটা কৰি দিলে মাংস অলপ বঢ়াই দিলে শাক পাচলি অলপ বঢ়াই দিলে ঠিক আছে গতিকে সেইটো ভুল কেতিয়াও নকৰিব যে খোৱাটো কমাই নিদিব খোৱাৰ ধৰণটো কমাই দিয়ক তাৰমানে ভাত চাত ৰুটি যদি কমকৈ খাওক শাক পাচলি মাছ মাংস কণী এইবিলাক বস্তু বেছিকৈ খাওক ঠিক আছে ভাত ৰুটিবিলাক কমাই দিয়ে গতিকে ইট মোৰ প্ৰ'টিন প্ৰটিনজাতীয় বস্তুবোৰ বেছিকৈ খাওক মানে অকল মাছ মাংস বুলিয়ে নহয় যিবিলাক বস্তুত প্ৰটিন থাকে মানে সেই প্ৰটিনজাতীয় বস্তুবোৰ বেছিকৈ খাবলৈ ধৰক ঠিক আছে তাৰপিছতে নেক্সট বস্তুটো আহিলে অলৱেজ ইট ইয়ৰ ভেজিটেবল ফাৰ্ষ্ট ঠিক আছে যেতিয়া আমি খাম মানে ভাত খাবলৈ বহিছোঁ এতিয়া ধৰি লওক ঠিক আছে সদায় আমি শাক পাচলিখিনি আগতে খাই ল'ব লাগে যিহেতু আমি ওজন কমাব বিচাৰিছোঁ ঠিক আছে মইতো ক'লোঁৱেই যে ভাতটো কমা কমাব মাছ মাংস শাক পাচলি কণী এইবিলাক বঢ়াই দিব এতিয়া খাওঁতেও আকৌ শাক পাচলিখিনি আগতে খাব আৰু যদি বোলে চালাড বনাইছে কিবা ভেজিটেবল চালাড চালাডটো আগত খাব চালাডটো আগত খালে তাৰপিছতে বেলেগ কিবা চবজি আইটেম বনাইছে সেইখিনি খালে তাৰপিছতে মাংস আছে যদি মাংস খালে কণী আছে যদি কণী খালে লাষ্টত ভাতটো খাব ঠিক আছে গতিকে তেতিয়া কি হ'ব আপোনাৰ ভাতৰ পৰিমাণটো কমি যাব বা যদি ৰুটি খাইছে ৰুটিৰ পৰিমাণটো কমি যাব আল্টিমেটলি কাপছৰ পৰিমাণটো কমি যাব অট'মেটিকেলি কিন্তু তাৰপিছতো কিন্তু আপোনাৰ শৰীৰটো উইক যেন নেলাগিব কিন্তু এনেকৈ যদি আপুনি খোৱা কমাই দিয়ে আজি আজি ভাত ইমানকণ খালোঁ কাইলৈ ভাত ইমান কণ খালোঁ তেনেকৈ কমাই লৈ আপোনাৰ ৱেইটটোতো নকমেই উল্টা আপোনাৰ কি হ'ব আপোনাৰ শৰীৰটো উইক যেনহে লাগিব আৰু মেটাবলিজিম আৰু বেছি শ্ল' হৈ যাব গতিকে খোৱা কমাব নালাগে খোৱাৰ ধৰণটোহে সলাব লাগে সেইটো কাৰণে কৈছোঁ যে প্ৰথমতে কাঁহীখনত যে আমি ভাতখন বহিছোঁ যিখন কাঁহী লৈ পিনে তাত যিহেতু চালাড থাকিব চালাডখিনি প্ৰথমে খাওক তাৰপিছত চব্জি থাকিব চব্জিখিনি খাওক তাৰপিছতে মাংস যদি আছে মাংসখিনি খাওক তাত বা কণী যদি আছে কণীখিনি খাওক তাৰপিছত একদম লাষ্টত খাওক ভাতটো সেইটোৱে হৈছে এটা ইম্পৰ্টেণ্ট টিপ ৱেট কমাবৰ কাৰণে ঠিক আছে এতিয়া নেক্সট আহিছোঁ নেক্সটটো হৈছে অলৱেজ এভইড মিল্ক টি গাখীৰ চাহ সদায় এভয়ড কৰক মইতো মইতো ইমানলৈকে কওঁ যে গাখীৰ চাহ বস্তুটো মানে বহুত প্ৰয়োজনীয়া বস্তু হয় সেইটো যিমান পাৰি আমি এভইড কৰাটোৱে ভাল ইভেন মদ চিগাৰেটৰ নিচিনাই এইটো এটা বেয়া বস্তু ঠিক আছে গতিকে মানে এইটো যিমান পাৰি এভইড কৰক গাখীৰ চাহটো কেতিয়াবা মাজত আলহীৰ লগত খালোঁ কেতিয়াবা এইটো বেলেগ কথা বা আলহী ঘৰত খালোঁ আলহীয়ে দিছে না কৈ গ'লে বেয়া লাগিলে সেইটো বেলেগ কথা কেতিয়াবা খোৱাটো কিন্তু ৰেগুলাৰলি কিছুমানে ঘৰত যে খাই থাকে গাখীৰ চাহ গাখীৰ চাহ নহ'লে মানে চাহেই নাখায় সেইটো অভ্যাসটো একেবাৰে এৰি পেলাওক এতিয়া ৰিপ্লেচ কিহে কৰিব গ্ৰীণ টি খাবলৈ আৰম্ভ কৰক ঠিক আছে বা বোলে গ্ৰীণ টি সদায় কোনোবাই এফৰ্ড কৰিব নোৱাৰে লালচাহে খাওক বিনা চেনী হাঁ চেনিটো কিন্তু নাখাব গতিকে লালচাহ খাওক বিনা চেনি বা কফিটো খাব পাৰে কফি আমাৰ মেটাবলিজিমো বহে গতিকে ব্লেক কফি খাব পাৰে কফিটো আকৌ যদি গাখীৰ দি দিয়ে সেই সেইটো কাম নোহোৱা হৈ যাব গতিকে ব্লেক কফি খাওক গতিকে গাখীৰ চাহটো একদম এভইড কৰি দিয়ক তাৰপিছতে নেক্সট টিপটো হৈছে আৰু এটা বস্তু এভইড কৰক আপোনালোকে সেইটো হৈছে কল্ড ড্ৰিংক ঠিক আছে কল্ড ড্ৰিংক কেতিয়াও নাখাব ঠিক আছে এতিয়া পেপচি মিৰিণ্ডা বা মাজা ছাইচ যিয়ে যি ফ্ৰুটি যিয়ে ক্ল' কল্ড ড্ৰিংক নহওক কিয় সেই কল্ড ড্ৰিংকবিলাক চব কি থাকে কয় সেই কল্ড ড্ৰিংকবিলাকত এক্সেচিভ ছুগাৰ থাকে আৰু এক্সেচিভ ছুগাৰ আমাৰ কাৰণে বেয়াই আৰু লগতে এই এক্সট্ৰা ফেটছ ক্ৰিয়েট কৰে গতিকে কল্ড ড্ৰিংকছ মানে কেতিয়াও নাখাব আৰু বেছিভাগ মানুহে কিন্তু ক'ল্ড ড্ৰিংক্স খাই খাই শকত হৈছে মই বহুত ল'ৰা দেখিছোঁ আঙতে মানে মানে ঠিক ঠাক ফিগাৰ আছিলে পিছত গৰম দিনত মানে আজি এটা কল্ড ড্ৰিংকছ কাইলৈ এটা কল্ড ড্ৰিংকছ ইমানেই ক'ল্ড ড্ৰিংক্স খাই খাই শেষত এক্সেচিভ ছুগাৰ মানে শৰীৰত জমা হয় বহুত মানে শকত হৈ যোৱা মই দেখিছোঁ চকুৰ আগত দেখিছোঁ ঠিক আছে গতিকে কল্ড ড্ৰিংকছ কেতিয়াও নাখাব আৰু কেতিয়াবা যদি গৰমত মনো যায় মই বোলে অলপ জুচ খাওঁ তেতিয়াহ'লে সেই একদম নেচুৰেল যিটো জুচ থাকে সেইটো খাব মানে নেচুৰেল নেমুৰ ৰস খালে আপুনি ঠিক আছে সেইবোৰ খালে আপেলৰ ৰস খালে বজাৰত পোৱা কল্ড ড্ৰিংকছ কেতিয়াও নাখাব সেইটো কিন্তু মই কৈ দিছোঁ নেক্সট আৰু এটা বস্তু আমি কৰিব লাগিব এভইড কৰিব লাগিব সেইটো হৈছে মাষ্টাৰ্ড অইল আমি ঘৰত খাদ্য বনাবলৈ যিটো মাষ্টাৰ্ড অইল ব্যৱহাৰ কৰোঁ সেইটো এৰিব লাগিব ইভেন মই কওঁ ৰিফাইন তেলো এৰিব লাগিব যদিহে ওজন কমাব বিচাৰিছোঁ তেতিয়াহ'লে কি তেল খাম কক'নাট অইল খাব পাৰে ঠিক আছে অলিভ অইল খাব পাৰে অলিভ অইলটো বাৰু অলপ দামী সকলোৱে এফৰ্ড কৰিব নোৱাৰিব পাৰে গতিকে কক'নাট অইল খাব পাৰে বা বোলে কক'নাট অইলো এফৰ্ড কৰিব নোৱাৰে তেতিয়াহ'লে অইলটোৱে এৰি দিয়ক ঠিক আছে কিন্তু মাষ্টাৰ্ড অইল নাখাওঁ চব বস্তু বইল কৰিয়ে খাবলৈ লওক চাওক চবজি বইলে কৰক আৰু এনেও যিমানে আমি শাক পাচলি বেছি ৰান্ধো সিমানে তাৰ কোৱালিটিটো নষ্ট হৈ যায় গতিকে শাক পাচলিটো পাৰিলে কেঁচাই খোৱাই ভাল কিন্তু যিহেতু আমাৰ বেছিভাগ শাক পাচলি মেডিচিন দিয়া থাকে গতিকে কেঁচাই খোৱাটো ভাল নহয় গতিকে বইল কৰি খাব পাৰে যদিহে মানে কক'নাইট অইল বা অলিভ অইল এফৰ্ড কৰিব নোৱাৰে যদি এফৰ্ড কৰিব পাৰে বহুত ভাল কথা অলিভ অইল ইউজ কৰক বা কক'নাইট অইল ইউজ কৰক কিন্তু মাষ্টাৰ্ড অইলটো বা ৰিফাইন অইলটো চাইড কৰি দিয়ক সেইটো মানে নাখাব ঠিক আছে নেক্সট আৰু এটা বস্তু যে ইট মোৰ স্পাইচ অলপ জ্বলা বস্তু বেছি খাবলৈ আৰম্ভ কৰক বা এটা কাম কৰক যি চবজি বনায় যি মাংস বনায় তাত সদায় জ্বলাৰ পৰিমাণটো বঢ়াই দিয়ক কি কাৰণে কাৰণ জ্বলা বস্তুবিলাকে কি কৰে আমাৰ মেটাবলিজিমটো ষ্ট্ৰং কৰে খাদ্য হজম কৰাত কেলৰিজ বাৰ্ণ কৰাত সহায় কৰে গতিকে ছাপ'জ জালুক আপুনি দি দিব পাৰে আপোনাৰ শাক পাচলি মাংসবিলাকত প্ৰতিটো যিটো সাঁজত আপুনি খাব তেনেকৈ জলকীয়া আপুনি সদায় প্ৰতিটো সাঁজত দুই তিনিটা জলকীয়া খাবলৈ আৰম্ভ কৰক এইটোৱে বহুত হেল্প কৰিব এইটো মই গেৰাণ্টি দিছোঁ নেক্সটটো হৈছে এভইড হেভি ডিনাৰ সদায় কি কৰিব হেভি ডিনাৰটো এভইড কৰিব মানে ৰাতিৰ আহাৰটো কেতিয়াও হেভিকে নাখাব আমাৰ জেনেৰেলি মানুহ এইটোৱে অভ্যাস থাকে ৰাতিপুৱাটো সেই লালচাহ বিস্কুটেৰে কাম চলাই দিয়ে কামলৈ যায়গৈ লাঞ্চটো একদম ঠিক ঠাক কৰে তাৰপৰা ৰাতি যেতিয়া মানে চব কাম কৰি মেলি ঘৰলৈ আহে ৰাতি চবচে হেভি খানাটো আমাৰ মানুহে ৰাতিয়ে খায় মাছ থাকিব মাংস থাকিব কণী থাকিব চব থাকে মানে ৰাতি যিটোৱে চইছে সবচে ডাঙৰ ভুল চবচে বেছি হেভি খানা আমি আচলতে ৰাতিপুৱা খাব লাগে দুপৰীয়াও আমি খাব পাৰোঁ ঠিক আছে তাৰপিছৰ পৰা আমাৰ একচুৱেলি আমাৰ হ'ব কি লাগে দুটা বজাৰ পৰা একচুৱেলি দুটা বা তিনিটা বজাৰ পৰা আমাৰ সেই খোৱাৰ বস্তুবোৰ পাতলীয়া হৈ আহি থাকিব লাগে কিন্তু আমাৰ উল্টা হয় আমাৰ ৰাতিপুৱা দুপৰীয়াহে আমাৰ খানাটো ইমান ঠিক নহয় তাৰপিছত মানে গধূলিৰ পৰা আমাৰ খানাটো ষ্ট্ৰং হৈ আহি থাকে যিটো হ'ব লাগে উল্টা ৰাতিপুৱা দুপৰীয়া খানাটো টিপটাপ থাকিব লাগে তাৰ দুটা বজাৰ পৰা খানাটো কিন্তু পাতলীয়া হৈ আহি থাকিব লাগে ৰাতিলৈকে আৰু পাতলীয়া হৈ যাব লাগে গতিকে ৰাতি আহাৰ কিন্তু সদায় পাতলীয়া কৰিব হেভি যিমানে আহাৰ কৰিব কাৰণ ৰাতি কি কাৰণে হেভি আহাৰ কৰিব নালাগে কাৰণ ৰাতি আমাৰ কি কাম থাকে ৰাতি আমাৰ একো কাম নাথাকে আমি শুইহে থাকোঁ গতিকে তাত কেলৰি চেনেও বাৰ্ণ নহয় গতিকে আমি শুই থাকিলোঁ আৰু হেভি খানা খাই পিনে অবভিয়াছলি সেইটোৱে আমাৰ ফেটছ ক্ৰিয়েট কৰাত বেছি সহায় কৰিব গতিকে ওজন যদি কমাব বিচাৰিছে ৰাতি কিন্তু পাতলীয়া আহাৰ খাব ঠিক আছে নেক্সট যিটো টিপ হৈছে সেইটো হৈছে এটলিষ্ট মাহত অলপমান কষ্ট হ'ব সেইটো তথাপিও ট্ৰাই কৰিব এটলিষ্ট মাহত দুদিন ফাষ্টিং মানে উপবাস ৰাখক ঠিক আছে মাহত দুদিন উপবাস যদি প্ৰথমতে কষ্ট হয় তেতিয়াহ'লে এদিন ট্ৰাই কৰি চাওক মাহত এদিন যেতিয়া এদিনটো পাৰিলে নেক্সট মাহত দুদিন ট্ৰাই কৰক ঠিক আছে সেইটোৱে বহুত হেল্প কৰিব ৱেইট কমাৰ এতিয়া ফাষ্টিঙত হেৰি বুলি ফাষ্টিং মানে এইটো নহয় যে মানে একোৱেই নাখাম গোটেই দিনটো পানীটো খাবই লগতে পাতলীয়া ফল মূল অলপ খাব পাৰে মাজে সময়ে গতিকে তাৰপিছতে কিন্তু ফাষ্টিংটো কৰিও লাভ নাই যদিহে বোলে ফাষ্টিংটো কৰিলে তাৰপৰা গধূলি ফাষ্টিংটো ভাঙিবৰ কাৰণে আপুনি একদম মাছে মঙহে পূৰা খাই দিলে তেতিয়াও লাভ নাই কিন্তু গতিকে ফাষ্টিং ভাঙিব ফাষ্টিং ভাঙাত ভাঙাৰ সময়তো কিন্তু পাতলীয়া খাব গতিকে সেই ফাষ্টিংটো যদি আপুনি কৰে বহুত ভাল মানে মাহত দুদিন ফাষ্টিং কৰি চাওক প্ৰতিটো মাহত বহুত কাম দিব মই কৈছোঁ নেক্সট যিটো টিপ হৈছে সেইটো হৈছে ফাষ্ট ফুড সেইটো চবচে বেয়া বস্তু ৱেইটৰ ক্ষেত্ৰত ফাষ্ট ফুড এভইড কৰক ফাষ্ট ফুডত একো কোৱালিটি প্ৰডাক্ট নাথাকে একো তাৰ পৰা আমি বিশেষ একো তেনেকুৱা কোৱালিটি বস্তু নাপাওঁ শৰীৰটোৰ কাৰণে এটাই বস্তু পাওঁ আমি ফাষ্টফুডৰ জৰিয়তে সেইটো হৈছে এক্সেচিভ কেলৰিজ ফাষ্ট ফুড অকণমান ফাষ্টফুডতে বহুত কেলৰিজ থাকে গতিকে ফাষ্টফুড মানে এভইড কৰাটোৱে ভাল যিমানে বেছি ফাষ্টফুড খাই থাকিব সিমানে শৰীৰৰ ৱেট বাঢ়ি বাঢ়ি গৈ থাকিব গতিকে ফাষ্ট ফুড মানে কাৰণ আপোনাৰ মেটাবলজিম এনেও শ্ল' সেইটো কাৰণে আপুনি শকত আকৌ যদি ইমান এক্সেচিভ কেলৰিজ লৈ লয় এইবোৰ চাওমিন হওক মম'জ হওক বহুত কেলৰিজ থাকে এইবোৰত ঠিক আছে গতিকে ফাষ্টফুড এভইড কৰিব ফাষ্টফুড যদি ৰেগুলাৰলি খাই থাকে তেতিয়াহ'লে এই বাকী যিমানকেইটা টিপছ ফ'ল' কৰিলেও একো কামত নিদিব ফাষ্টফুড কিন্তু এভইড কৰিবই লাগিব নেক্সট হৈছে যিবোৰ খাদ্যবস্তু খাব সেইবোৰ লাহে লাহে চুবাই খাব কাৰণ আপোনাৰ মনত ৰাখিব আপোনাৰ মেটাবলিজমটো শ্ল' সেইকাৰণে আপুনি শকত গতিকে আপুনি যদি ওজন কমাব বিচাৰিছে যিবোৰ খাদ্য খাব লাহে লাহে চোবাই চোবাই খাব গতিকে খোৱাৰ কাৰণে এটা ধুনীয়া টাইম এটা লৈ ল'ব এনেকুৱা নকৰিব যে খাই ক'ৰবাত যাব লাগে গতিকে খৰধৰকৈ খাইছে ধুনীয়া টাইম লৈ পিনে খাব চোবাই মেলি লাহে ধীৰে খাব লাগিলে খাওঁতে যিমান টাইম লাগে লাগি যাওক ঠিক আছে লাহে লাহে চোবাই মেলি খাব যাতে ভালকৈ হজম হয় খাদ্যবোৰ যাতে কেলৰিজবোৰ সোনকালে বাৰ্ণ হয় ঠিক আছে নেক্সট যিটো টিপ হৈছে সেইটো হৈছে গেট গুড শ্লিপ ভাল টোপনিৰ দৰকাৰ ওজন বঢ়াবৰ কাৰণেও ভাল টোপনি দৰকাৰ ওজন কমাবৰ কাৰণেও ভাল টোপনি দৰকাৰ টোপনিটো চবতে কামত আহে গতিকে আগৰ ভিডিঅ'টোত মই যিটো টিপ দিছিলোঁ সেইটো এইটো ভিডিঅ'টো সেইটো টিপছে দিওঁ যে এটলিষ্ট ৰাতি এঘাৰটাৰ পৰা ৰাতিপুৱা চাৰিটালৈকে এই টাইমটো এটলিষ্ট ভালকৈ শুব বাকী টাইমখিনিত শুৱে নোহোৱে সেইটো নিজৰ ব্যক্তিগত কথা ৰাতি এঘাৰটাৰ পৰা ৰাতিপুৱা চাৰিটালৈকে এই টাইমখিনি কিন্তু ভালকৈ শুবলৈ চেষ্টা কৰিব আৰু লাষ্টৰ টিপটো মই আগবঢ়াইছোঁ সেইটো হৈছে এটা প্ৰডাক্টৰ নাম ক'ম সেই প্ৰডাক্টটো ব্যৱহাৰ কৰিব পাৰে প্ৰতিবাৰ খোৱাৰ আগত খাব সেইটো হৈছে এপল চাইড ভিনেগাৰ এপল চাইড ভিনেগাৰ বুলি বটল এটা পাব অনলাইন অৰ্ডাৰ দিব পাৰে দোকানতো পাবই চাগে কিছুমান ডিপাৰ্টমেণ্টেল ষ্ট'ৰৰ ত' সেই বটলটো অৰ্ডাৰ দিব খোৱাৰ আগত ব্ৰেকফাষ্টৰ আগত বা দুপৰীয়া আহৰ আগত কি কৰিব এগিলাচ পানীত এচামুচ সেই এপল চাইড ভিনেগাৰ ঢালি লৈ চামুচে মিক্স কৰি সদায় খাব বহুত কামত দিব মই কৈছোঁ গতিকে এই প্ৰডাক্টটো মনত থ'ব এপল চাইড ভিনেগাৰ কিনি ল'ব অনলাইনো পাব পাৰে ডিপাৰ্টমেণ্টেল ষ্টকতো পাব পাৰে গতিকে এইখিনিয়ে হৈ গ'ল কিছুমান টিপছ ৱেইট কমাবৰ কাৰণে বহুতে ৰিকুৱেষ্ট কৰি আছিলে এইখিনি ফ'ল' কৰি চাওক মই গেৰাণ্টিটো কৈছোঁ ৱেইট কমিবই কমিব কিন্তু ভালকৈ ফ'ল' কৰিব লাগিব ধুনীয়াকৈ ফ'ল' কৰিব লাগিব প্ৰথম দুদিনমান ফ'ল' কৰিবলৈ অলপ কষ্ট হ'ব পাৰে কিন্তু ৰেগুলাৰলি কৰি থাকিলে এটা সময়ত আপোনাৰ নিজৰে মজা লাগিব আৰু যেতিয়া আপোনাৰ ৱেইট কমিবলৈ ষ্টাৰ্ট কৰিব নিজকে অলপ পাতল পাতল লাগিব তেতিয়াতো আপোনাৰ আৰু ভাল লাগিব ঠিক আছে গতিকে এইখিনি টিপছ মই দিলোঁ আৰু কিছুমান এক্সট্ৰিম ৱেইট ল'ছৰ টিপছো আছে কিন্তু সেইখিনি আপোনালোকৰ এতিয়া দৰকাৰ নাই প্ৰথমে এইকেইটা ফ'ল' কৰি চাওক পিছত দৰকাৰ হ'লে মই তাৰ ওপৰতো মই ভিডিঅ' বনাম অ'কে চ' আজিলৈ ইমানেই ধন্যবাদ